আজি আপোনালোকে দেখিছে আমাৰ হাজু সমষ্টিৰ নিচেই ওচৰ আমাৰ চিয়াম মুখ্যমন্ত্ৰী মহোদয়ৰ সমষ্টিতে লাগি থকা বৰলীয়া নদীয়ে যেনেদৰে আজি শুনিয়াদি পঞ্চায়তৰ আধিয়াপাৰা গাঁৱৰ বাসিন্দাসকলৰ অৱস্থা দেখিছে আপোনালোকে গৰা হৈনাৰ কেনেকুৱা অৱস্থা হৈ আছে। কিন্তু মই আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাওঁ, পি চি হাজৰিকা দেৱক মই আহ্বান জনাইছোঁ যাতে এই অসমীয়া খিলঞ্জীয়া আমাৰ মুছলমানখিনি যাতে এই গৰণীয়া গৰাখহনীয়াৰ পৰা যাতে ৰক্ষা কৰিবলৈ তেওঁলোকক মই আহ্বান জনাইছোঁ। আজি যিটো অৱস্থা হৈছে আপুনি চাওক, ঘৰ বাৰী উঠাই লৈ যাব লগা হৈছে, এই কিমান ঘৰ মানুহ ইয়াৰ পৰা যাব লগা হৈছে। ইয়াৰ পৰা মোটামুটি ধৰক আপোনাৰতো মানুহ বহুত আছে, ইয়াতে 200-300 ঘৰ মানুহ আছে, কিন্তু আজিতো ইয়াৰ পৰা মোটামুটি 10-20 ঘৰ মানুহ বা 25 ঘৰ মানুহ ইয়াৰ পৰা উঠি যাব লগা হৈছে। খেতি ধ্বংস হৈ খেতি বাতি পানীত ডুব যায়, মানুহৰ ক্ষতি সাধন কৰিছে আৰু পানী শুকোৱাৰ লগে লগে এতিয়া শেহতীয়াভাৱে মানে দুয়োপাৰে গৰাখহনীয়া হৈ খহনীয়াৰ কবলত মানুহে ঘৰ বাৰী এৰি অন্য ঠাইলৈ স্থানান্তৰ হ'ব লগাত পৰিছে। আমি আজি ইয়াতে যি জেগাত উপস্থিত আছোঁ আধিয়াৰপাৰাৰ এইখিনি হাতত প্ৰায় 10-15 ঘৰ মানুহ স্থানান্তৰ হ'ব লগা হৈছে আৰু এই পাৰেৰে গৈ থাকিলে বিভিন্ন মানুহ এনেধৰণে স্থানান্তৰ হৈ থকা আপোনালোকে দেখিবলৈ পাব। গতিকে আমাৰ এটাই দাবী, চৰকাৰৰ বৈজ্ঞানিক বিজ্ঞানসন্মতভাৱে কোনো প্লেনিং নথকাকৈ তেওঁলোকে বৰলীয়া নদীটো ইয়াৰ সৌ মাজেৰে গৈ ব্ৰহ্মপুত্ৰত পৰিছে, যাৰ বাবে মানুহে জীয়াটো ভুগিব লগাত পৰিছে। অনাগত দিনত যদি ইয়াৰ ব্যৱস্থা সঠিকভাৱে চৰকাৰে গ্ৰহণ নকৰে তেনেহ'লে ইয়াৰ মানুহ কমপ্লিটভাৱে উচ্ছেদ হ'ব লাগিব। নদীয়ে ইয়াৰ মানে বৃহৎ ক্ষতি কৰি আছে আৰু অনাগত দিনতো কৰি থাকিব, জীৱন সম্পত্তিৰ নিৰাপত্তা নাথাকিব। গতিকে আমাৰ দাবী যাতে অতি শীঘ্ৰে চৰকাৰে বিজ্ঞানসন্মতভাৱে নদীটোৰ দুয়োপাৰে মথোৱাৰী নিৰ্মাণ কৰি মানুহৰ গৰাখহনীয়াৰ কবলৰ পৰা ৰক্ষা কৰি জীৱনৰ নিৰাপত্তা নিশ্চিত কৰি বিগত বানপানীত হৈ যোৱা ক্ষতি যাতে কৃষক ৰাইজক আদায় দিয়ে তাৰ বাবে দাবী জনাইছোঁ। আজি আপোনালোকে দেখিছে আমাৰ হাজু সমষ্টিৰ নিচেই ওচৰ আমাৰ চিয়ামৰ মুখ্যমন্ত্ৰী মহোদয়ৰ সমষ্টিতে লাগি থকা বৰলীয়া নদীয়ে যেনেদৰে আজি শুনিয়াদি পঞ্চায়তৰ আধিয়াপাৰা গাঁৱৰ বাসিন্দাসকলৰ অৱস্থা দেখিছে আপোনালোকে গৰা হৈনাৰ কেনেকুৱা অৱস্থা হৈ আছে। কিন্তু মই আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাওঁ, পি চি হাজৰিকা দেৱক মই আহ্বান জনাইছোঁ যাতে এই অসমীয়া খিলঞ্জীয়া আমাৰ মুছলমানখিনি যাতে এই গৰণীয়া গৰাখহনীয়াৰ পৰা যাতে ৰক্ষা কৰিবলৈ তেওঁলোকক মই আহ্বান জনাইছোঁ। আজি যিটো অৱস্থা হৈছে আপুনি চাওক, ঘৰ বাৰী উঠাই লৈ যাব লগা হৈছে, এই কিমান ঘৰ মানুহ ইয়াৰ পৰা যাব লগা হৈছে। ইয়াৰ পৰা মোটামুটি ধৰক আপোনাৰতো মানুহ বহুত আছে, ইয়াতে 200-300 ঘৰ মানুহ আছে, কিন্তু আজিতো ইয়াৰ পৰা মোটামুটি 10-20 ঘৰ মানুহ বা 25 ঘৰ মানুহ ইয়াৰ পৰা উঠি যাব লগা হৈছে, ঘৰ বাৰী ফালি লৈ গৰাখহনীয়াৰ কবলত পৰি। মই অসমত হৈছে এইটো গৰাখহনীয়া, এইটো আধিয়াপাৰা খেতি ধ্বংস হৈ খেতি বাতি পানীত ডুব যায় মানুহৰ ক্ষতি সাধন কৰিছে আৰু পানী শুকোৱাৰ লগে লগে এতিয়া শেহতীয়াভাৱে মানে দুয়োপাৰে গৰাখহনীয়া হৈ খহনীয়াৰ কবলত মানুহে ঘৰ বাৰী এৰি অন্য ঠাইলৈ স্থানান্তৰ হ'ব লগাত পৰিছে। আমি আজি ইয়াতে যি জেগাত উপস্থিত আছোঁ আধিয়াৰপাৰাৰ এইখিনি হাতত প্ৰায় 10-15 ঘৰ মানুহ স্থানান্তৰ হ'ব লগা হৈছে আৰু এই পাৰেৰে গৈ থাকিলে বিভিন্ন মানুহ এনেধৰণে স্থানান্তৰ হৈ থকা আপোনালোকে দেখিবলৈ পাব। গতিকে আমাৰ এটাই দাবী, চৰকাৰৰ বৈজ্ঞানিক বিজ্ঞানসন্মতভাৱে কোনো প্লেনিং নথকাকৈ তেওঁলোকে বৰলীয়া নদীটো ইয়াৰ সৌ মাজেৰে গৈ ব্ৰহ্মপুত্ৰত পৰিছে, যাৰ বাবে মানুহে জীয়াটো ভুগিব লগাত পৰিছে। অনাগত দিনত যদি ইয়াৰ ব্যৱস্থা সঠিকভাৱে চৰকাৰে গ্ৰহণ নকৰে তেনেহ'লে ইয়াৰ মানুহ কমপ্লিটভাৱে উচ্ছেদ হ'ব লাগিব। নদীয়ে ইয়াৰ মানে বৃহৎ ক্ষতি কৰি আছে আৰু অনাগত দিনতো কৰি থাকিব, জীৱন সম্পত্তিৰ নিৰাপত্তা নাথাকিব। গতিকে আমাৰ দাবী যাতে অতি শীঘ্ৰে চৰকাৰে বিজ্ঞানসন্মতভাৱে নদীটোৰ দুয়োপাৰে মথোৱাৰী নিৰ্মাণ কৰি মানুহৰ গৰাখহনীয়াৰ কবলৰ পৰা ৰক্ষা কৰি জীৱনৰ নিৰাপত্তা নিশ্চিত কৰি বিগত বানপানীত হৈ যোৱা ক্ষতি যাতে কৃষক ৰাইজক আদায় দিয়ে তাৰ বাবে দাবী জনাইছোঁ।